বরফুন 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 এখানে একটা গান গাও। একটা নতুন গান উলাইছে জানেন, আগতে টিকটকত গানটো এনেকুৱা আছিলে, উলাই থাকে মানে গানটো গানটো গাইছো ৰব। টিপ টিপ কই বরফুন নামিছে প্রেমরে, ঢিপ ঢিপ কই বুকুতে মেঘে দোল বজালে। পাহৰিলোঁ, বৰষুণ দি আছে যিহেতু হাত লাগি আছে, সেইবাবে এতিয়া আচলতে দুপৰীয়াই হ'ল। আপোনালোকে জানেই মই ৰাতিপুৱা ভিডিঅ' দিবই নোৱাৰোঁ, মানে আৰম্ভণি কৰিব নোৱাৰোঁ, কিন্তু মোৰ বহুতে কৈ আছিলে যে বা আপুনি ৰাতিপুৱাটো কেনেকৈ কটায়। ৰাতিপুৱা 10টা বজাত ভিডিঅ' দিওঁ, এডিটিং আপলোড এইবোৰ কৰোঁতে কৰোঁতে 10টা বাজি যায়গৈ, তাৰপিছতহে ঘৰৰ কামখিনি কৰোঁ। ঘৰৰ কামখিনি কৰোঁতেই গুচি যায়গৈ 1 ঘণ্টা 1.5 ঘণ্টা, তাৰপিছত জলদি জলদিকৈ গাটো ধুই লওঁগৈ, ধোৱাৰ পিছত অকণমান আজৰি হওঁ, তেতিয়াই ভিডিঅ'টো আৰম্ভ কৰোঁ। আগতে আপোনালোকে দেখিয়ে পাইছে যিমানখিনি মোৰ ভিডিঅ' গৈছে, বৰষুণখিনিক এতিয়া বাই বাই দিওঁ। আৰু এতিয়া আমি ভাত খাবলৈ লৈছোঁ। আচলতে ভাতৰ লগত কি আছে কি নাই সেইটো বাৰু দেখিয়ে থাকিব, কিন্তু আজি আহিছে আলহী। আলহী কোন আহিছে তাকে অকণমান দেখুৱাওঁগৈ। তাৰ আগতে আপোনালোকক মই স্বাগতম জনোৱাই নাই, অকণমান জনাই লওঁ। হি গাইজ, আসসালামু আলাইকুম, লগতে নমস্কাৰ, আৰু আপোনালোকক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। বৰষুণ দি আছেনে নাই ক'বচোন। পেনপেনীয়া বৰষুণে কিন্তু কেতিয়াবা অশান্তিও লগায়, কিন্তু কেতিয়াবা আকৌ ভালেই লাগে। এতিয়া ভিতৰলৈ যাওঁ বোলক, এনেকৈ দিয়া নাজিয়া চিনি পাইছে, এয়া মহন্তি। ভাত খাই লওঁ, ভাতৰ লগত আছে পেনপেনীয়া বৰষুণ, বাহিৰৰ পৰাটো একো আনিবই নোৱাৰি, সেইকাৰণে এনেকৈ কাম চলাইছোঁ। তুমি বেয়া পাইছা নেকি? ভাল পাইছা কিন্তু আলহী নিজৰ এই মামীৰ ভনীয়েক, তে খাই লওঁ, খাই পেলাই আপোনালোকক লগ পাই আছোঁ। আলহী গ'ল, অলপ শুই দিলোঁ জানেনে, ঠাণ্ডা বতৰ আৰু লগতে টোপনি কেনেকুৱা হ'বতো গম পাইছেই। এতিয়া শুওঁতে অলপ আবেলিয়ে হৈ গ'লগৈ, এতিয়া উঠিছোঁহে। উঠি পেলাই ভাবিছোঁ অকণ আপোনালোকৰ লগত দেখা কৰি লওঁ, কাৰণ ভাত খোৱাৰ পিছত আপোনালোকৰ লগত কথা বতৰা হোৱাই নাই। এটা কথা কৈ লওঁ, এই কুৰ্তাটো যে পিন্ধি আছোঁ, এই কুৰ্তাটো বহুতে কৈ আছে, কেইবাগৰাকীও কৈছে, বহুতে নাই কোৱা, কেইবাগৰাকীও সুধিছে যে মানে ভাল লাগিছে বুলি কৈছে, ধন্যবাদ। কিন্তু এই কুৰ্তাটো মই আনিছিলোঁ শ্লিপ হাতখন এনেকুৱা টাইপ, আজিকালি যে ওলাইছে ন বেল টাইপ তেনেকুৱা, আৰু এই কুৰ্তিটো মই আনিছিলোঁ হায়দৰাবাদৰ পৰা, আৰু দাম আছিলে 400। কাপোৰটো কটনৰ নিচিনাই, অলপ কিন্তু গৰম লাগে, বহুত বেছি গৰমো নহয়, যিহেতু বৰষুণৰ বতৰ পিন্ধিবলৈ খুবেই সুবিধা হয়। তে আজি এটা বস্তু বনাই দেখুৱাম, বনাই আগতে পোৱা নাই, বনাম বুলি অকণমান আইডিয়া কৰি আপোনালোকক দেখুৱাম, আপোনালোকে চাই থাকিব ভিডিঅ'টো। তাৰ আগতে অকণমান আগফালে বহোঁগৈ, আগফালৰ পৰিৱেশটো খুবেই ধুনীয়া হৈ থাকে আবেলি, বলক। ধুনীয়া সেউজীয়া সেউজীয়া, যিহেতু বৰষুণ দি গৈছে সেইবাবে অকণমান বহি লওঁ। হাই গাইজ, বাহিৰৰ পৰা আহিলোঁ, এতিয়া অলপ সন্ধিয়াই হৈছে, সেইকাৰণে মায়ে বনাইছে চাহ, আৰু চাহৰ লগত খাম। কালি যে বনাইছিলোঁ, মাহীৰ ছোৱালীয়ে যে বনাইছিলে, সেইখিনিয়ে খাম এতিয়া। মাহীহঁতো আহিছে, যিহেতু মাহীৰ ছোৱালীজনীয়ে বনাইছে, সেইকাৰণে মাহীকে সুধিম যে কেনেকুৱা হৈছে, ঠিক আছে বলক। এইজনী দেখুৱাই দিছোঁ, মাহী ছোৱালীজনী, কালিয়েতো বনাইছিলে তাই, আৰু মাহী আছে, দেখুৱাই আছোঁ। বহুত ধুনীয়া হৈছে, বহুত ধুনীয়া হৈছে, এয়া মায়ে ভগাইছে, ঠিক আছে, ভাল হৈছে ন, ময়ো অকণ খাই লওঁ। সঁচা বহুত ধুনীয়া হৈছে ৰে, ৰেখা বাই কিন্তু পেৰাটো খাইছোঁ, কিন্তু এইটোত লাগি আছে ন এইবোৰ, কালি মইতো খাইছিলোঁ ইফতাৰৰ লগত, সেইটো বহুত ধুনীয়া হৈছে, ৰেখা বাইটো আৰু পেৰাটো বহুত ধুনীয়া হৈছে, খাই লওঁ, আছো লগ পাই আছোঁ। কি ধৰিম, হাই গাইজ, অথনি যে গৈছিলোঁ, ক'ত গৈছিলোঁ জানেনে, মাহীহঁতৰ ঘৰলৈ, আজি মাতিছিলে ভাত খাবলৈ, আগতীয়াকৈ কোৱা নাছিলে, সেয়াহে কৈছিলে, মানে দাৱাত দিছিলে, নহ'লে আপোনালোকক মই আগতীয়াকৈ ক'লোহেঁতেন। অকণমান ওলাই যোৱাহে দেখুৱালোঁ, কিন্তু তাত গৈ দেখুৱাব নোৱাৰিলোঁ, কাৰণ জানেই নহয় কথা পাতোঁতে পাতোঁতে একোৱেই দেখুৱাবলৈ নহ'ল, সেইবাবে আহি আছোঁ, অকণমান ফ্ৰেছ হৈ লওঁ, তাৰপিছত লগ পাই আছোঁ। গাইজ,
কাপোৰ খলালো কাপোৰ খলাইকে মুখ হাত ধুই আহিলোগে লগত আনিছো এগিলাস গৰম পানী কুহুমিয়াতকে অকণমান গৰম মানে খাব পৰা জোখৰ তেনেকুৱা গৰম তেনেকুৱা এগিলাস গৰম পানী লৈছো গৰম পানী মই তেনেকে নাখাওঁ ৰাতিপুৱা এগিলাস খাওঁ বাৰু কিন্তু কালি পৰা পেটটো অকণমান বিষ হৈ আছে যোৱাকালি মই ৰোজা ৰাখিছিলোঁ আপোনালোকে যদি মোৰ যোৱাকালি ব্লগটো চাইছে গমেই পাইছে ৰখাৰ লগে লগে মই ঘপককতে খালি পেটত মই যেতিয়া খাই দিলোঁ খাই দিয়াৰ পৰা মোৰ গেছ হৈ গ'ল নেকি অলপ অশান্তি কৰি আছে আৰু সেইবাবে ভাবিছোঁ গৰম পানী খালে চাগে ভাল হ'ব সেইকাৰণে এগিলাচ গৰম পানী খাইছোঁ আৰু ভালেই হ'ব চাগে পানী খাই হ'ল মই আজি কৈছিলোঁ আপোনালোকক যে আজি মই এটা ডি আই ৱাই বনাই দেখুৱাম ঘৰত সজাবৰ কাৰণে দিনটো একোৱে কৰা নাই এতিয়া অলপ দেৰিয়ে হৈ গৈছেগৈ ভাত খাই যিহেতু আহিছোঁহে সেইবাবে কিন্তু বনাবতো লাগিবই যিহেতু মই কথা দিছোঁ সেইবাবে বনাওঁগৈ কিমানটা বাজে ঠিক নাই আজি ৰাতি দুটা তিনিটা কি হয়গৈ নাজানো এতিয়া হৈছে 11:05 এখেতলৈ কল কৰিলোঁ তেখেত শুলে আৰু সেইকাৰণে ভাবিছোঁ কামটো ষ্টাৰ্ট কৰোঁ নাজানো কেতিয়া শেষ হয়গৈ তেতিয়াহ'লে ব'লক জল্দি জল্দি কৰোঁগৈ এখন ডাঙৰ আৰ্ট পেপাৰ লৈছোঁ আৰু ভিডিঅ'ত দেখুৱাৰ দৰে মই এনেদৰে ভাঁজ দিম কাৰণ যিহেতু পাতল হয় মোক ডাৰ্ট পেপাৰৰ প্ৰয়োজন আছিলে আপোনালোকে কাৰ্টনো ল'ব পাৰে কিন্তু মোৰ হাতত একে বহুত ডাঙৰ ডাঙৰ কাৰ্টন আছিলে সেইবাবে মই মোক বেছি ডাঙৰ কাৰ্টন নহ'লেও হয় যেনেকৈ ধৰি লওক চাৰ্ট টাৰ্ট আহে চাৰ্টৰ তেনেকুৱা কভাৰটো হ'লেও হৈ যায় কিন্তু বেছি সৰু হয় বাবে মই এনেকুৱাকৈ কৰি পেলাই অলপ এনেকৈয়ে দিম মানে কৰিলোঁ আৰু আপোনালোকে ডাৰ্ট পেপাৰো ল'ব পাৰে বা কাৰ্টনো ল'ব পাৰে আৰু তেনেকৈ মই আঠা লগাই দিম এতিয়া মই পেঞ্চিলডালেৰে ইয়াত ডিজাইন দিম ডিজাইনটো অলপ গছৰ নিচিনা গছৰ পাতৰ নিচিনাকৈ দিব মই পিছত কাটি হ'লে দেখুৱাম আমি দেখিবই আপোনালোকে এতিয়া কাটিব লৈছোঁ কাঠ পেঞ্চিলৰ যিটো চিন আছে সেই চিনে চিনে মই কাটি ল'ম ভালদৰে যিহেতু মই দুটা পাত্তা লৈছিলোঁ এতিয়া যিহেতু মই কাটি দিলোঁ কাটি দিয়াৰ লগে লগে সি খোল খাই গ'লগৈ সেইবাবে ফেভিকলেৰে আঠা দি লৈছোঁ যাতে ই দুইটা অলপ দুইটা পাত্তা মিল খাই যায় এতিয়া এই দুখন পেপাৰ লাগি থকা এখন আৰ্ট পেপাৰ লৈছোঁ সৰু তাৰ পৰাই ওলাইছে সি তলৰ যে জেগাখিনি দেখিছে তাৰ পৰাই ওলাইছে ইয়াত মই এতিয়া চৰাই বনাম চৰাই আপোনালোকে যেনেদৰে মন যায় তেনেদৰে বনাব পাৰে মই কিন্তু এটা সৰু আৰু এটা ডাঙৰ বনাম এতিয়া চাওক এনেকৈ কৰি মই এয়া দুইটাক আঁকি লৈছোঁ দুইটা ছাইডত আৰু তাৰপিছত পেঞ্চিলৰ চিনকেইটাত মই কাটি কাটি ল'ম মই যদি অলপ স্পীড দেখাইছোঁ বেয়া নাপাব কাৰণ ভিডিঅ'টো যথেষ্ট দীঘল হৈ গৈছেগৈ আৰু দীঘল ভিডিঅ' চবৰে চাই ভাল নালাগে আৰু যিহেতু মই দেখুৱাবই লাগিব ষ্টেপ বাই ষ্টেপ সেইবাবে মই অকণমান স্পীডেই ৰাখিছোঁ কাৰণ উপায় নাইকিয়া যদি আপোনালোকে বুজি নাপায় তেতিয়াহ'লে মোক ইনষ্টাগ্ৰামত মোক মেছেজ কৰিব মই ইনষ্টাগ্ৰামৰ লিংকটো দি দিছোঁ তলত আৰু লগতে মই লিখিও দিছোঁ আৰু যিহেতু সেই বস্তুটো মানে পাতল হ'ল যিহেতু মই ডাৰ্ট পেপাৰ নললোঁ সেইবাবে মই এটা কিতাপ এখন কিতাপৰ ওপৰৰ বাকলাটো ভাঁজ দি পেলাই মই এনেকৈ আঠা লগাই লৈছোঁ এতিয়া মই ইয়াত ক'লা ৰংটো মাৰিম ক'লা ৰংটো ফেব্ৰিক কালাৰটো লৈছোঁ আৰু ব্ৰাছডাল অলপ ভিজাই পেলাই গোটেই কালাৰটো মাৰি দিছোঁ চৰাইকেইটাটো মাৰিম আৰু এইটোতো মাৰিম তলত এখন পেপাৰ লৈ লৈছোঁ কাৰণ কালাৰ য'তে ত'তে লাগিব সেইবাবে এতিয়া মই এখন চাৰিকোণীয়া দীঘল কাগজ লৈছোঁ আৰু তাক মই চাৰিটা ভাঁজ কৰি ইয়াত মই পেঞ্চিলেৰে এটা পাহি আকৃতি কৰিম আৰু তাৰপিছত মই কেঁচিৰে কাটি ল'ম আৰু গোটেই পাহিকেইটা ওলাই যাব চাওকচোন মই যিহেতু পাহিকেইটা ৰঙা ৰঙৰ দিম সেইবাবে পাহিকেইটাত মই ৰঙা ৰংটো আঁকি আছোঁ আৰু তলতো মই এখন পেপাৰ আঁকি লৈছোঁ মানে দি লৈছোঁ যাতে কালাৰটো য'তে ত'তে নালাগে পেপাৰখনতে লাগে আৰু পেপাৰখনে নষ্ট হয় সেইবাবে এনেকুৱা পাহি কমচে কম 30টামান ল'ব তেতিয়াহে গোটেইখিনি ধব আঁতিব
এতিয়া পাহিখিনি মই অলপমান মাজেৰে ভাজি দিছোঁ যাতে পাহি নিচিনা ৰাউণ্ড হৈ যায়গৈ। এতিয়া মই সেই ডালডালত আঠা লগাম আৰু তিনিটা তিনিটাকৈ দিম। এটাত মই চাৰিটা দিছিলোঁ কিন্তু আপোনালোকে তিনিটাকৈ দিব, নহ'লে বৰ এটা ভাল নেদেখি। এনেকৈ তিনিটা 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 গোটেইখিনিতে তিনিটা তিনিটা দিব। এফালে পাঁচটা ডাল আছে, এফালে পাঁচটা তিনিটা তিনিটাকৈ পোন্ধৰটা পাহি দিব। সেইফালেও পাঁচটা আছে, সেইফালেও পাঁচ তিনিটা তিনিটাকৈ পাঁচটা পাঁচটা ডাল আছে, সেইফালেও পোন্ধৰটা পাহিয়ে দিব। মই এটাত চাৰিটা দিলোঁ, সেইকাৰণে কৈছোঁ বৰ এটা শ্ব' ভাল নহয়, সেইকাৰণে তিনিটাকৈ দিব। তিনিটাকৈ দিলে বিৰাটেই ধুনীয়া লাগে দেখি। এতিয়া মই বগা বগা এনেকৈ পাইল গুটি লৈ লৈছোঁ, বগা বগা গুটিবোৰ, আৰু মই পাহিবোৰত মাজত ফেভিকল দি দি মই লগাই লগাই দিম। এতিয়া মই চৰাইকেইটা এনেদৰে দিছোঁ, আপোনালোকে বেলেগ ডিজাইনত আৰু সৰু সৰুকৈও দিব পাৰে, এইটো সম্পূৰ্ণ নিজৰ কথা। মই অলপ এটা ডাঙৰকৈ ৰাখিছোঁ, এটা সৰুকৈ ৰাখিছোঁ আৰু তেনেদৰেই মাজতে লগাই দিছোঁ। আপোনালোকে যদি অকণমান চাইডে চাইডেও দিব বিচাৰে তেনেদৰেও দিব পাৰে। আৰু মই গুটিকেইটাও লৈ পেলাই মাজত চকু হিচাপে সিহঁতৰ চকুত লগাই লগাই দিম বগা বগা। এইবোৰ লগাই অলপ শুকাবলৈ দিব কাৰণ ফেব্ৰিকল শুকাই নাযায়। মই গোটেই ৰাতিটো এনেদৰেই থৈ দিম যাতে শুকায়, আৰু কাইলৈ নেক্সট মানে নেক্সট ব্লগত আপোনালোকক লগাই পেলাই দেখুৱাম। যেনে তেনে এতিয়া বাজিছে এটা, আৰু অৱস্থা চাব গোটেই তলৰখন। গোটেইখন অৱস্থা নাই, এতিয়া এনেকৈয়ে থাকিব কাৰণ অকণমান কথা পাতিব লগা আছে আপোনালোকৰ লগত। পাতি লওঁ, কৰিলোঁ যেনে তেনে হোৱালোগে। ইয়াত আৰু অলপ ডেকৰেশ্যন দিব পাৰিলোঁহেঁতেন কিন্তু আৰু সক্ষম নাই এতিয়া। এতিয়া নকৰোঁ, এনেকৈয়ে থৈ দিম, পাছে পৰে কিবা বেলেগকৈ বনালে বেলেগকৈ দিম বাৰু। এতিয়া নাম ল'ব লগা আছে, যিহেতু জানেই মই নাম লওঁ। নাম বহুতৰে ল'ব লগা আছে, বহুত কেইজনী কৈছে নাম ল'বলৈ, আৰু এটা এনিভাৰ্চেৰী আছে উইছ কৰিবলৈ, কৰি লওঁ জল্দি জল্দি। এনিভাৰ্চেৰীটো হৈছে ৰূপম দাস একাউণ্টটোৰ পৰা এটা মেছেজ আহিছে, ৰূপম দাস আৰু হিমাদ্ৰী 26 জুনত তেওঁলোকৰ ছেকেণ্ড এনিভাৰ্চেৰী হয়। অলৰেডিটো আজি 26 তাৰিখ হয়, মই শ্বুট কৰি আছোঁ কিন্তু 27 তাৰিখে ভিডিঅ' যাব, সেয়েহে দেৰি হৈ গৈছেগৈ। কিন্তু দেৰিকৈ হ'লেও আপোনালোক দুয়োজনকে এনিভাৰ্চেৰী মানে বিবাহ বাৰ্ষিকীৰ বহুত বহুত শুভকামনা যাচিলোঁ। এনেকৈ যাতে সদায় হাঁহি আৰু ধেমালিৰে আপোনালোকৰ সময়বোৰ পাৰ হয় তাৰে কামনা কৰিলোঁ। এতিয়া লৈছোঁ নাম, বিনীতা দাস একাউণ্টটোৰ পৰা মোক এটা নাম ল'বলৈ কৈছে, নামটো হৈছে প্ৰয়াসী, তেখেতৰ ছোৱালী বুলি কৈছে, ইউটিউব বান্ধৱী হয় তেখেতো মোৰ, মোৰ ভিডিঅ' চাই বহুত বহুত ধন্যবাদ আপুনি মোৰ ভিডিঅ' চোৱাৰ বাবে। লগতে প্ৰয়াসীৰ মই নামটো ল'লোঁ, আপোনাৰ কণমানিজনীক কৈ দিব। কিন্তু ৰাকেশ্বৰ দুৱাৰীৰ একাউণ্টটোৰ পৰা এটা কমেণ্ট আহিছে, কমেণ্টটোত তেখেতৰ ছোৱালীজনীৰ নাম ল'বলৈ দিছে, নামটো হৈছে সুমন দুৱাৰী, নামটো ল'লোঁ সুমন দুৱাৰী। সুমন, তুমি মোৰ ভিডিঅ' চোৱানে? যদি চোৱা তলত কমেণ্ট কৰি কিন্তু জনাবা। এতিয়া লৈছোঁ আৰু এটা নাম, হিপ হপ একাউণ্টটোৰ পৰা মোক এটা নাম ল'বলৈ দিছে আৰ্জিনা বেগম, আৰু তেখেতৰ ঘৰ বোলে বাক্সাত। আৰ্জিনা, তোমাৰ নামটো লৈ লৈছোঁ আৰু প্লিজ কমেণ্ট এটা কৰিবা। ৰাজিমা য়াস্মিন ইউটিউব বান্ধৱীগৰাকীয়ে তেখেতৰ ভণ্টিৰ মানে ৰূপচানা য়াস্মিনৰ নামটো ল'বলৈ দিছে, তেখেতক বোলে মৰমতে ছতি বুলি মাতে। ছতি লগতে ৰূপচানা য়াস্মিন, তোমাৰ নামটো ল'লোঁ, তোমাৰ বায়ে কৈছে নামটো লোৱাৰ বাবে তোমাৰ কেনেকুৱা লাগিছে তুমি প্লিজ জনাবা। গীতাঞ্জলি বুঢ়াগোহাঁই মোৰ ইউটিউব বান্ধৱীগৰাকীয়ে তেখেতৰে নামটো ল'বলৈ দিছে, গীতাঞ্জলি বুঢ়াগোহাঁই আপোনাৰ নামটো ল'লোঁ, আপুনি মোৰ ভিডিঅ' চাই চাগে কাৰণ আজি আপোনাৰ কমেণ্ট পাই আপোনাৰ নামটো লৈছোঁ, চাই থাকিব কমেণ্ট আৰু ভুলবোৰ দেখুৱাই গৈ থাকিব। ইউটিউব বান্ধৱী এগৰাকীয়ে তেওঁৰ নামটো ল'বলৈ দিছে, পল্লৱী বৈশ্য, আপোনাৰ নামটো ল'লোঁ, যোৱাবাৰো আপোনাৰ আৰু এটা নাম লৈছোঁ চাগে, পল্লৱী বৈশ্য আপোনাৰ ছোৱালীৰে নাম লৈছিলোঁ নেকি, মোৰ কিন্তু আপোনাৰ নামটো লোৱা মনত আছে আগৰ ভিডিঅ'টোত, ভাল লাগিল আপুনি কমেণ্ট কৰাৰ কাৰণে। ৰিচা আহমেদ ইউটিউব বান্ধৱীগৰাকীয়ে তেখেতৰে নামটো ল'বলৈ দিছে, ৰিচা আহমেদ তোমাৰ নামটো ল'লোঁ, খুব ভাল লাগিল তোমাৰ কমেণ্ট পাই। মুজাহিদ আলী একাউণ্টটোৰ পৰা মোক এটা কমেণ্ট আহিছে, ৰুলি বেগম নামটো ল'বলৈ দিছে, আচলতে ৰুলি বেগমেই চলাই আছে একাউণ্টটোৰ, নামহে মুজাহিদ আলী বুলি আছে, আৰু তেখেতে বোলে মোৰ ভিডিঅ' চাই বৰ ভাল পায়। বহুত বহুত ধন্যবাদ ৰুলি, তোমাৰ নামটো ল'লোঁ, আগলৈও ভিডিঅ'বোৰ চাই থাকিবা, পিছতো যাতে তোমাৰ কমেণ্টৰ আশা কৰিছোঁ পাই যাম বুলি দি যাবা। প্ৰীতিষ্ণা ব্লগছ একাউণ্টটোৰ পৰা মানে মোৰ ইউটিউব বান্ধৱীয়ে হয়, তেখেতেও তেখেতৰ নামটো ল'বলৈ দিছে, প্ৰীতিষ্ণা ব্লগছ তোমাৰ নামটো ল'লোঁ, কমেণ্ট পাই খুব ভাল লাগিল। মনালিছা দাস
मोर यूट्यूब बान्धवीगढ़ नाम तो लब दी मनालिसा दास आपनार नाम तो ललो कमेन्ट कर हेलेन दास एकाउंट मोबाइल कमेन्ट कर आसलते तखेतर भन्टी रोनाली दासर काली बार्थडे कैसे मैं भाँ ट्वेंटी सेवेनते हम मानने सत्ताईस तारिखे जीतने छब्बीस तारिखे तखेतर कमेन्ट आईबे रोनाली दासक मैं जन्मदिन शुभकामना जाचिशो हापी बार्थडे टू यू रोनाली दास जन्मदिन बहुत बहुत शुभकामना थकिली यूट्यूब बान्धवीये मूक कैसे मनीषा मजुमदार तखेते हजबेन्डर नाम तो लबले दी दिजू और एट कथ कबले तखेते बोले हजबेन्डक बहुत भल पाए बहुत भल लगे अपनी आपनर हजबेन्ड मोर ए लिंक तो पठा दी और मैं इतना कथ दीजू माने मजुमदार मनीषा मजुमदार हजबेन्ड दीजू तखेते अपना बहुत बेस भल पाए मैं नाम लैसो भिंदेव है नाम काढ़ी माति लगे हेतु तो नजानो सभी नाम लैसो दीजू अपनी आपनर वाइफ माने आपनर पत्निये मनीषा बहुत भल पाए आशा करिसो आपनालोक दुइगराकिये मरम जाते एनेक बर्ती थाके मिठा मिठा पल एकाउंटर परा मोक एटा नाम लबले दिसे किन्तु तेखेतरे नाम तो मिठा मिठा पल नाम तो ललो खूब भल लगे आपनार कमेन्ट पाए रवि शर्मार एकाउंटर परा आहिसे यूट्यूब बान्धवी है तेखेतो तेखेतर छोवाली नाम लब दिसे प्रतीक्षा मैं जो दूटा भिडिओते तेखेतर नाम लैसो खूब भल लगे आपनार कमेन्ट पाए नवज्योति बरा एकाउंटर परा मोक एटा नाम लबले दिसे तेखेतर छोवालीर काव्यश्री ललो काव्यश्री तुमि किमान डांगर होइसा नाजानो बयस एक क्या ना तथापितो जदि पढ़ी आसा आगुआई जा तारे कामना करिलो आशा करिसो मोर भिडिओबोर जाते आगले चाय थका नाम लोवा पर्व एखिनिते शेष करिसो बहुत केटा आज नाम लोवा हो गैछे आशा करिसो आपोनालोकर सकलोरे नाम लैछो सागे जदि नाइ लोवा तलत कमेन्ट करि जनाबसुन ठीक आछे भिडिओटो एखिनिते समाप्त करिसो लग पाइछो नतुन एटा भिडिओ होइते तेतिया लके बाय बाय आरो टेक केयर डीआईवाई टु केनेकुवा लागिले जनाबो आरो भिडिओटो केनेकुवा लागिले সেইটো জনাব তে বাই বাই।